নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ জনাইছোঁ স্বাগতম। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ মোৰ বাৰান্দাত থকা এটা অকণমানি কোণা, আৰু সেই কোণাটোতে এখন টেবুলৰ ওপৰত মই কেনেকৈ কি গছ ৰাখিছোঁ তাৰে এটি ভিডিঅ' প্ৰস্তুত কৰি আনিছোঁ। আশা কৰোঁ আপোনালোকে আদৰি ল'ব। আচলতে আমাৰ গছপ্ৰেমী লোকসকলৰ ঠাইৰ অভাৱ যিমানেই নহওক কিয় মনটো সদায় বহলেই থাকে, আৰু সেইকাৰণে য'তে পাওঁ ত'তে মই ফুলবোৰ সজাবলৈ যত্ন কৰোঁ। আৰু একেবাৰে ওপৰৰ গ্ৰিলডালত এনেকৈ এইটো এটা হেঙিং টাবত মই পাৰ্পল হাৰ্ট এজোপা লগাই থৈছোঁ, আৰু খুব ধুনীয়াকৈ দীঘল হৈছে। পাৰ্পল হাৰ্ট কাটিঙৰ পৰা খুব সহজেই হৈ যায়, আৰু তাৰ লগতে এজোপা ৰিঅ' প্লাণ্ট বট লিলি বুলি কয়। পাৰ্পল হাৰ্ট বট লিলি এই গছসমূহ অকণমানি আগকণৰ পৰাই খুব ধুনীয়াকৈ হৈ যায়। মই যেতিয়া 3 বছৰ আগতে বাগিচা প্ৰথম আৰম্ভ কৰিছিলোঁ মোৰ বাগিচাৰ কাৰণে, তেতিয়াই সংগ্ৰহ কৰা, আৰু এতিয়াও খুব ধুনীয়া হৈ আছে। আৰু তাৰ তলতে এইজোপা হৈছে ফিলোডেন্ড্ৰন মাইকান। ফিলোডেন্ড্ৰনৰ এই প্ৰজাতিটো লতা জাতীয় হয়। বহু লোকে এই প্ৰজাতিটোক এনেধৰণৰ ফিলোডেন্ড্ৰনৰ প্ৰজাতিসমূহক মানি প্লাণ্ট বুলি ভাবে, কিন্তু নহয়, এইটো ফিলোডেন্ড্ৰন মাইকান। আৰু ফিলোডেন্ড্ৰনৰ অসংখ্য প্ৰজাতি আছে। মই যিমান পাৰোঁ মোৰ বাগিচাৰ কাৰণে ফিলোডেন্ড্ৰনৰ প্ৰজাতিসমূহ সংযোগ কৰিবলৈ চেষ্টা কৰিয়ে আছোঁ। আৰু এইটো হৈছে সাকুলেণ্টৰ অতি সহজতে হোৱা এটা প্ৰজাতি। অকণমানি আগকণৰ পৰাই আমি পূৰ্ণাংগ এজোপা পুৰঠ গছ পাব পাৰোঁ। আৰু তাৰ লগতে এইটো মই হাতত লৈছোঁ, এইটো হৈছে হোয়াৰ এটা ৰেয়াৰ প্ৰজাতি। এইটো হিন্দু হোয়া বুলি কয়, আৰু ইয়াৰ গ্ৰথটো সাংঘাতিক শ্ল', লাহে লাহে বাঢ়ে, আৰু পাতবোৰ দেখিছে আপোনালোকে কেঁকুৰা কেঁকুৰি, দেখিবলৈ বৰ ধুনীয়া লাগে, আৰু ফুলো ফুলে। আৰু কাষত এইটো এনেকৈ এইটো এটা সাকুলেণ্ট প্ৰজাতিয়ে হয়, ষ্ট্ৰিং অফ হাৰ্ট ভেৰিগেটেড। এইটো বৰ মৰম লগা দেখিবলৈ। মই তেনেকৈ তাতে হেং কৰি থৈছোঁ। আৰু এইটো হৈছে মানি প্লাণ্টৰ এটা প্ৰজাতি। মানি প্লাণ্টক পথছ বুলিও কোৱা হয়। এইটো পথছৰ এটা প্ৰজাতি। আৰু আচলতে বিভিন্ন ৰঙৰ বিভিন্ন আকাৰৰ পাতফুলবিলাক আমাৰ চৌপাশটো যেতিয়া শুৱনি কৰি থাকে, তেতিয়া কিয় নাজানো মনটো এনেই ফৰকাল যেন লাগে। আৰু তাৰ ওপৰত এনেকৈ এইটো হৈছে পেপৰমিয়াৰ অতি সহজতে হোৱা এটা কমন প্ৰজাতি। কমন যদিও দেখিবলৈ বিৰাট ধুনীয়া লাগে, অতি সহজেই হয়। আৰু দুয়োকাষে এনেকৈ হেঙিং টাব ৰাখি মাজতে মই এডাল সেউজীয়াৰ ওপৰত লিখা দুটামান শাৰী ধুনীয়াকৈ এডাল হেঙিং বনুৱাই পেলাই আঁৰি থৈছোঁ। আৰু তাত লিখি থোৱা কথাকেইটা মই আপোনালোকক কৈ দিছোঁ। য'ৰ পৰা আৰম্ভ হয় ভালপোৱা তাৰেই নাম সেউজীয়া, য'ত অনুভৱ হয় প্ৰকৃতিৰ সমস্ত নীৰৱতা সেয়ে সেউজীয়া। মনৰ মাজত যদি শান্তিৰ সৰগ বিচাৰে, মনতে ৰোপণ কৰক একাজলি সেউজীয়া। শুকান বিৰিখতো আনে নতুনৰ কোমলতা সেউজীয়া, চিৰ নতুন চিৰ যৌৱন এবকো সেউজ। এনেকৈ লিখা আছে। আচলতে এনেধৰণৰ কথাবোৰে এই সেউজীয়াসমূহৰ লগ লাগি বেয়া কথা, বেয়া চিন্তাবোৰ আমাৰ পৰা দূৰৈতে ৰাখে বুলি মই ভাবোঁ। টেবুলখনৰ তলত এনেকৈ প্ৰথমতেই মই এটা জেট প্লাণ্ট ৰাখিছোঁ। জেট প্লাণ্টক লাকি প্লাণ্ট বুলিও কোৱা হয়, প্ৰায় সংখ্যকে আপোনালোকে জানেই হয়তো। আৰু এইটো হৈছে আফ্ৰিকান হস্তা। আফ্ৰিকান হস্তাৰ এই গছজোপাই পানী খুব বিচাৰে, সেমেকা মাটি ভাল পায়। বেছি শুকাই গ'লে গছজোপা লেৰেলি থাকে। তাৰ পাছতে এইটো হৈছে এটা বেগুনীয়াৰ প্ৰজাতি। এতিয়া লাহেকৈ ফুলাৰ সময় আহিছে, ঠাণ্ডাৰ দিনত যিহেতু বেগুনীয়া খুব ধুনীয়া হয়। আৰু এইটো হৈছে ফিলোডেন্ড্ৰন মেক্সিকানামৰ যিটো চাপৰ প্ৰজাতি, সেই চাপৰ প্ৰজাতিটো এইটো এটা ৰেয়াৰ প্লাণ্ট হয়। আৰু তাৰ কাষতে এইটো হৈছে হাৰ্টলিফ লেমন লাইম ফিলোডেন্ড্ৰন। ফিলোডেন্ড্ৰনৰ প্ৰত্যেকটো প্ৰজাতিয়েই খুব বেছি এট্ৰেক্টিভ থাকে, আচলতে দেখিবলৈ বৰ ধুনীয়া লাগে। আৰু এইজোপা ফিলোডেন্ড্ৰনৰ যিটো কোমল কুঁহিপাত, নতুনকৈ ওলোৱা যিটো পাত, সেই পাতখিলা ইমান মৰম লগা। চাওকচোন, দেখিবলৈ বৰ ধুনীয়া লাগে, একদম কোমল কুঁহিপাত। আৰু সেই লেমন লাইমজোপাৰ কাষতে এজোপা হৈছে ফিলোডেন্ড্ৰন চুবাষ্টাম। চুবাষ্টামজোপাৰ পাতৰ যিটো তলৰ অংশ, সেই অংশটো ৰঙা, আৰু সেই ৰঙাখিনিয়ে গছজোপা বেছি ধুনীয়া কৰি তোলে। মোৰ গছজোপা বেছিকৈ বাঢ়িছে, মই এটা ছাপোৰ্ট তাক দিব লাগিব।
আৰু এইজোপা হৈছে ট্ৰাডিস্কাণ্টিয়া নানোক। বেছি পানী পালে গেলি যায়, কিন্তু যদি পানী বেছি পৰিমাণত নোপোৱাকৈ শুকাই থাকে চইলটো, তেতিয়াহ'লে খুব ধুনীয়া হৈ থাকে গছজোপা। আৰু কাটিঙৰ পৰাও অতি সহজে এই গছজোপা পুলি বনাব পাৰি। এইজোপা হৈছে ফিলোডেণ্ড্ৰন পিংক বাৰ্কিন। এতিয়ালৈকে গোলপীয়া ৰংটো অহা নাই, হয়তো মেচিয়ৰ্ড হ'ব লাগিব, কিন্তু গছজোপা বাঢ়িছে ধুনীয়াকৈ। খালি অকণমান এইবোৰ পোক লাগিছে পাতবিলাকত, দেখি বেয়া লাগি গৈছে। কিবা এটা উপায় উলিয়াব লাগিব এই পাতখিনি ভাল কৰিবৰ কাৰণে। আৰু টেবুলখনৰ পিছফালে এইজোপা মই এজোপা চিংগোনিয়ামৰ প্ৰজাতি ৰাখিছোঁ। চিংগোনিয়াম বল্ড আলুচিয়ান বুলি হয়তো কোৱা হয় এই প্ৰজাতিটোক। আৰু টেবুলখনৰ একেবাৰে সন্মুখত এনেকৈ এটা ফেচ চেৰামিক পটত মই ডিচিডিয়াৰ এই প্ৰজাতিটো ৰাখিছোঁ। ভেৰিগেশ্যনটো খুব ধুনীয়া লাগিছে, লাহে লাহে বাঢ়ে গছজোপা। আচলতে এই ফেচ মাস্কটোত এই প্ৰজাতিটোৱে এটা চুলিৰ ৰূপ দিবলৈ মই যত্ন কৰিছোঁ। আৰু এখন ডাঙৰ ষ্টীলৰ কাঁহীত মই এনেকৈ 3টামান টাব একেলগে উঠাই থৈছোঁ। আৰু এইটো হৈছে ফিলোডেণ্ড্ৰন ফ্লৰিডা ঘোষ্ট। গছজোপা অকণমানি হৈ আছে। মই ইয়াৰ 2টা কাটিঙো এতিয়ালৈকে প্ৰস্তুত কৰিলোঁ। এইজোপাও দেখিবলৈ বৰ ধুনীয়া লাগে। আৰু এইকেইটা হৈছে মই যলৈকে যাওঁ ততে যদি ধুনীয়া শিল দেখোঁ, তাৰ পৰা মই এনেকৈ শিল বুটলি আনোঁ, আৰু এইকেইটা মই ঘৰত নিজে ৰং কৰি লৈছোঁ। বাগিচাখন সজাবলৈ এনেকুৱা সৰু সৰু কিছুমান বস্তুৱেই হৈ যায় আচলতে। আৰু এইজোপা হৈছে মোৰ খুব প্ৰিয় এটা গছ, ৰাফিডফৰা হাই। ইয়াক বগাই যাবৰ কাৰণে পিছফালে যদি এনেকৈ এখন কাঠ দি দিয়া হয়, এচটা কাঠ যদি দি দিয়া হয়, ই খুব ধুনীয়াকৈ তাৰ সহায় লৈ বাঢ়ি যায়। আৰু ইয়াৰ পৰা কাটিঙো খুব সহজে প্ৰস্তুত কৰিব পাৰি, কাটিং খুব সহজে লাগি যায়। আঠা লগা দি লাগি ধৰে, মষ্টিকো দিব পাৰে, কিন্তু কাঠত ইয়াৰ সৌন্দৰ্যটো দুগুণে ফুটি উঠে। মোৰ খুব ভাল লাগে সেই গছজোপা। আৰু অকণমান দূৰৈৰ পৰা এই কোণাটো সম্পূৰ্ণকৈ দেখিবলৈ এনেকুৱা লাগে। আচলতে অকণমানি এটা ঠাইটো আমি যদি মন কৰোঁ, তেতিয়াহ'লে কেনেকৈ আমি সজাই তুলিব পাৰোঁ, মই আপোনালোকক তাকে দেখাবলৈ যত্ন কৰিলোঁ। আশা কৰোঁ আপোনালোকে ভাল পালে, ভিডিঅ'টো আদৰি লৈছে। আৰু যিসকলে প্ৰথমবাৰৰ কাৰণে আজি মোৰ ভিডিঅ' চাইছে, অনুগ্ৰহ কৰি আপোনালোকে ছাবস্ক্ৰাইব কৰিবচোন। আপোনালোকৰ সঁহাৰিয়ে মোক উৎসাহিত কৰিব। আজিলৈ আহিছোঁ, ধন্যবাদ।